everyone, welcome to Manander blog. Arwaji, second day Guwahati. Itia me shoot koiba goyesu. Ma outfit dekhi kam paise. Aru kali blog to apnake sale. Keno ka pale janabo. Aji din to dekhom. Aji din to amar beshi bhag dance shoot e ase. Dance shoot korim tar pichot baki godhule le enake ekko plan bhaba nai. Tathapio dekhom junkhini moi jot jao gutekhini bostu dekhom. Ei phale simpi. দুজনী আজি বহুত দিনৰ মত এনেকে পুৰা ফুল আউটফিটত আৰু দুজনী একে একে পিনি শ্বুট কৰিব গৈছো চাই থাকিব ভিডিওটো হেখৰ লৈকে কি ডান্স শ্বুট কৰিম দেখাম অকমান অকমান এতিয়া ভিডিওটো আৰম্ভ কৰো আৰু আপোনাক জানে কি কৰিব লাগে সাবস্ক্রাইব কৰিব নাপাহৰিব তেতিয়া বলো আজি ভিডিওটো আৰম্ভ কৰো ৰেডি মই বেয়া হৈছে হাইখন পে দেখৰ মই তোমাৰ ইমান গম নাপায় হাৰি পিনি কৰিম আৰু দুজনী stay tuned for the song. We are done and dusted. Bohut gita korilu. Kena korilu? Tinta. Saida. Main two, Sarita shoot. Our dress change hai goal. Apna ke video dekha papo hunkale. So yes, ami dress to bar reveal kori dilu. Kino video dekha papo hunkale. We are so excited, no? Excited. Bohut ami so demand. Aro kori dilu. Aro bohut aji aji isna bohut aji isna enjoy karna. Agar ami bohut pressure tha ko shoot kori le. Aji mana ami haan hi hai. Pagal hai. Usme bar team kisman maze maze. Video logai din. So hey, shoot to hoy goal bhalke. Aki dekhoi rakhim eta ami jao ghor apsar ko kiba plan ase se na dam jao Shoot kori ahi ami cab karne roi asilu aru ekhon hol amar Tiniali flyover junkhon notun ke banale mo prothom bar babe dekhilu bhabilu apnalokok dekhuam boli then ghorot ahi ami fresh hoi bina ko ready holu cafes le jabole mar logoto joana bhabilu ma ko loi jao gote dukijoni ulai jao boli aru koi kiba ta bhalke kham tar pisot goi thangote dekhilu ya amar Guwahati club junkhini usort moi asilu ekhini exactly naam tuma par holu na ki asile moi jeta degree kori asilu তেতিয়া মই এই গলিটো ফালে গৈ মামা হোষ্টেল লীলাৱতী বুলি হোষ্টেলখনত মই থাকিছিলোঁ আৰু এই গুটেখিনি মানে 3 বছৰ ঠকা আসলে সো হেই লব নষ্টালজিক হৈ গলো অকণমান আছৰাহি আমি ধুনিয়া এখন কেফে আজিকালি ইমান ধুনিয়া কেফে জুলালে গুৱাহাটী এখন গুৱাহাটী হাইটছ আপোনাকে বহুতে গৈছে সাগে সো ইয়া লাহিলো আৰু আমি অৰ্ডাৰ কৰিলোঁ ধুনিয়া পাস্তা দেন কফি বহুত ভাল লাগিলে একদম ভালকে টাইম স্পেন্ড কৰিলোঁ ডান্স শ্বুট হৈ যোৱাৰ পিছত মনটো মানে এনেই ভাল লাগে আসলে হেতু বস্তু আমি কৰিব বিচাৰোঁ সো যেতিয়া গুটেখিনি হৈ যায় ভালকে তেতিয়া মানে ভাল লাগে মনটো তাৰ পিছত খুজকৰি আহিলো দিঘলি পুখুৰী পাৰ এফিলে কলেজ গৈছিলো মোৰ হেন্দি কলেজত পঢ়িছিলো ডিগ্ৰী কৰিছিলো তাতে আৰু আহি ইমান এটা বেলেগ এটা ভিউ দেখিলো আসলে দেখি থাকো বাৰু আজিকালি বহুতে ভিডিঅ' দি থাকে কিন্তু ইয়েছ আগতেও বহুত বেলেগ আছিলে কিন্তু এতিয়া মানে পুৰা ষ্টল পুৰা এখন মানে হেৰি নিচিনা আৰু সেইখন আছিলে মোৰ হোষ্টেল লীলাৱতী হোষ্টেল বহুত বেছি মনত পৰিছিল আগৰ দিনবিলাক আৰু বহুত বেছি বেলেগ হৈ গ'ল গুৱাহাটীখনে চিটি বাছ বা আদি কৰি বহুতখিনি বস্তু বেলেগ হৈ গ'ল তাৰপিছত আমি ঘৰ আহিলোঁ আহিয়ে এয়া আমাৰ ভনীটোৱে ইমান ধুনীয়াকৈ বনাই আছে সি বহুত বেছি ধুনীয়া খানা বনায় আপোনালোকে আগৰ ভিডিঅ'টোতো মই দেখুৱাইছিলোঁ বহুত বেছি মানে তাহাঁতৰ নিজৰ এখন পেজ আছে খানাৰ আৰু মানে একচুৱেলি মানে এফৰ্ট লগাই মানে এনেই কিবা কিবি নবনায় মানে বহুত বেছি টেষ্টি আছিলে দেখি গম পাইছে আপোনালোকে আৰু ফ'ল' কৰিব তাহাঁতৰ খিলঞ্জীয়া পেজখন তেতিয়া গম পাব দুয়োটাই ৰান্ধি ধুনীয়াকৈ বনায় किसको मिला मुझे कर्ली हेयर बहुत ही मन रे तो क्या हरु हो गए सो जे हरु है আমি हरु है আমি हरु আমি কিছু ডাঙ হওয়া না আমি কলে হরু আমি নিউ 18 এয়া মোৰ মাহী ছোৱালী মাহী গুৱাহাটীতে থাকে আপোনালোকে বহুতে জানে আৰু তাইক বহুত দিনৰ পিছত লগ পালোঁ ৰাতি আমি ডিনাৰ কৰি বহুত দেৰি কথা পাতিলোঁ তাৰপিছতে ৰাতিপুৱা উঠি মাহঁতলৈ ভিডিঅ' কল কৰিলোঁ আৰু এয়া বাহঁত ঘৰতে আছে ইয়াৰ কথাটো শুনিব দেই
কেইদিন থাকিবা আইতাগত? আইতাগত 100 days ঘরে জানি 100 আর টেগা খাতার কেইদিন থাকিবা? এদিন দেখি আৰু তোমাৰ কাক দেউতাই যে কান্দিব কি হ'ব দেউতাই কান্দিব নহয় দিবা নেকি যি খাওঁ মাই গড কি বনাইছে নাজান কৈ বস্তু খাম তো ক্ৰাম্স নেকি এ কিনিব পাই নেকি ও চিকেন পকোড়া সানডে হয় আৰু মোৰ কাৰণে স্পেচিয়েল লাঞ্চ বনি আছে তাহাঁতি সানডে সদায় ভাল ভালকৈ বনাই খায় তাহাঁতৰ খিলঞ্জীয়া পেজখন চালে আপোনালোকে গম পাব ইনষ্টাগ্ৰামত আছে তাহাঁতৰ পেজখন মই লিংকটো দি দিম তলত বিৰাট ধুনীয়াকৈ বনায় আৰু দুটাই মানে ইমান ধুনীয়াকৈ মৰমেৰে বনাই থাকে ভাবিলোঁ সেই মমেণ্ট অকণমান কেপচাৰ কৰোঁ বুলি আৰু দুটাই খাই ভাল পায় দুটাই ধুনীয়াকৈ বনায় মোৰ কাৰণেও বনাই আছে মই ইয়াক কৈ থৈছিলোঁ আগতে বনাবা দিয়ে মই খাম এবাৰ আগতে আহিলে মানে বহুত লৰালৰি হয় এবাৰ মানে ভালকৈ সি বনাই খুৱাইছে চ' সেয়াই ভাবিলোঁ এই মমেণ্টছখিনি আপোনালোককো দেখুৱাওঁ বুলি দুটাক এনেকুৱা কিউট লাগিছে নহয় চিম্পিও জমনি আৰু তাৰপিছত ময়ো অকণমান কিবা কিবি বনাব লাগি গ'ল সি ক'লে চচ বনাব লাগে তো সেইটোকে বনালোঁ ভাপত দিয়া মাছ মিঠাতেলটো ওপৰত দি দিছে হয় নাই মায়ে বনাইছে ভাপত দিয়া মাছ চিম্পিয়ে বনাব ইলিচ মাছৰ চৰচৰি মানে খৰিচা চিম্পিয়ে গ'ল খানা বনাবলৈ তাই বনাব কি বনাবা কি হয় এইটো সৰিয়হৰ লগত ইলিচ মাছ মাছৰ চৰচৰি আমাৰ চিম্পিয়ে পিছে লোকেল চিকেন বহুত ধুনীয়া বনায় আগৰ ভিতৰত দিছিলোঁ বাৰু আৰু খাচী মাংস মা নিচিনা বনাই তাই এনেকৈ প্লেটখন হৈ থকা ফটোখন তুলিম আৰু এইফালে পৰ্কো আছিলে এইটো পৰ্কৰ কিবা এটা আইটেম বনালে নামবিলাকবোৰ মই নাজানো সি কিবা এটা বনাইছে এইটো এয়াৰ ফ্ৰাইড বনাইছে তাৰপিছত ইয়াৰ হাতৰ মই চালাড খাই বিৰাট ভাল পাওঁ এই চালাডটো ইমান টেষ্টি বনায় মই প্ৰথম যেতিয়া তাহাঁতৰ ঘৰলৈ আহিছিলোঁ চালাড বনাইছিলে সি বহুত ধুনীয়াকৈ বনায় আৰু আৰু আমি গোটেইখিনি একেলগে লাঞ্চ কৰিলোঁ আৰু আপোনালোকে বহুত সুধি থাকে চিম্পিৰ ইনলজক কিয় নেদেখে দেউতা মা আগৰ ভিডিঅ'টোতো দেখুৱাইছিলোঁ চ' ক'বলগীয়া হোৱা নাই আৰু আপোনালোকে গম পাইছে চাগে তাৰপিছত আহিলোঁ মাহীহঁতৰ ঘৰ কৈছিলোঁ মাহীহঁত গুৱাহাটীত থাকে আৰু বহুত দিনৰ মই মাহীহঁতৰ ঘৰলৈ আহিলোঁ কিমান যে মেমৰিজ আছে ইয়াত পঢ়ি থকা টাইমখিনিত মাহীহঁতৰ ঘৰতে আহোঁ ভাত খাবলৈ বহুত মেমৰিজ আছে বহুত পাৰ্টি কৰিছোঁ বহুত এনজয় কৰিছোঁ বহুত বাৰ্থডে পাৰ্টি কিমান যে গৈছে ইয়াত চ' সেয়ে মাহীক দেখুৱাম আৰু এইফালে মাহীহঁতৰ ল'ৰাটো ঋষি অহাই নাই নাই চাকৰি পাওঁতে আহিছিলো অহা নাই ন মাহীহঁতৰ ঘৰ ইমান দিনৰ মূৰত আহিলো কিমান যে পাৰ্টি কৰিলো ইয়াৰ আকৌ লগ পাম
আৰু এয়াই আছিলে মোৰ গুৱাহাটীত থকা দুদিন। আপোনালোকক গোটেইখিনি দেখুৱালোঁ, জনাব কেনেকুৱা পালে। মোৰো বহুত বেছি ভাল গ'ল, আপোনালোকে দেখি গম পাইছে চাগে। আৰু এটা নতুন ভিডিঅ' লৈ আহিম, আৰু আপোনালোকে এনেকৈ মৰম দি থাকিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আকৌ এটা নতুন ভিডিঅ' লগ পাম, আজিলৈ আহিছোঁ, বাই।